কেনে কো লাগিছে বিয়া পাতি তোমাৰ বিয়া পাতি বহুত ভাল লাগিছে আৰু হানিমুন আৰু ইমান হানিমুন প্ৰেম চলি আছে প্ৰেম হেল্ল' গাইজ কেনে তো গাইজ আজি ৱালখন দেখিছে না বেলেগ বেলেগ মানে মোৰ ৰুম টাইপ কালাৰটো নহয় মানে মই হোষ্টেলত আছোঁ গাইজ মানে তেজপুৰ ইউনিভাৰ্চিটিত কাঞ্চনজংঘা মেন হোষ্টেল তো সেয়ে মানে আৰু লগৰকেইটাও নাই আৰু আজি ঘৰৰ পাইছোঁ অলপ দুখ চুখ লাগি আছে তো কি হয় নাজানো মই আৰু মই মানে বিটেকো এটাই কৰা মানে মেকানিকেল ইঞ্জিনিয়াৰিং বিটেক এটাই কৰা এতিয়া মাষ্টাৰ ডিগ্ৰী কৰিব আহিছোঁ কাৰণ চাকৰি তাকৰি নাই মামাও একো নাদে কোনেও একো নাদে নিজেও বিচাৰি নাপাওঁ সেইকাৰণে বেকাৰ থকাতকৈ ডিগ্ৰীটোও কৰিলোঁ উপায়টো নাই ঘৰৰ পৰাও কৈ আছিল দেই আৰু বাকী গম নাপাওঁ ভিডিঅ' মই কেইটা দিব পাৰোঁ কি দিব পাৰোঁ গম নাপাওঁ আগতে সপ্তাহত দুটামানকৈ দিছিলোঁ আজি এতিয়া কি হ'ব মই একো নাজানো একো আইডিয়া চাইডিয়া নাই যি হ'ব দেখা যাব আৰু তো আজি মানে আমাৰ হোষ্টেলৰ মানে বাস্কেটবল কম্পিটিশ্যন চলি আছে ইণ্টাৰ হোষ্টেল তো সেইকাৰণে দেখাম চাগে যায় অলপ টাইম পিছত সেয়াই আৰু চাই ৰাখিব টেক ভিডিঅ' ষ্টাৰ্ট কৰোঁ নোৱাৰি ফিল্ডত লগ পাইছোঁ ফিল্ডত যাওঁ মানে এই ৰ'ব ৰ'ব আজি আমাৰ ইউনিভাৰ্চিটিত তেওঁ দৰা কইনাৰ কম্পিটিশ্যনো আছে মানে ব্ৰাইড এণ্ড গ্ৰুম এইটো আমাৰ দৰা আৰু কইনাটোক চিনি নাপাওঁ মই কেনেকুৱা লাগিছে বিয়া পাতি তোমাৰ তুমি শরম হ্যাঁ কুছ এখানে আমার ফিল্ড এতিয়া আমি ৰাতি আমাৰ মানে দিনত কোনো নেখেলে চব ৰাতি খেলে দিনততো ক্লাছে থাকে নটাৰ পৰা পাঁচটা খেলি চবৰে ক্লাছ কৰি কটিৰ বিষ উঠি যায় তাৰপিছত ফাটি পেলাই চবে খেলিব আহে তো এইখানে আমাৰ বাস্কেটবল কোৰ্ট তো গৈছে ইয়াতে হ'ব দৰা কইনা কম্পিটিশ্যন খেলা ইমানকেইটা ক্লিপ ল'লো এটা যদি সোমালে হয় কোনোবাই মৃদুল এটাতো সোমাও এটা সোমাব এটা সোমাও বেছি সোমাব নালাগে বিয়াৰ পিছত বেলেগ সোমাবি দে কোন জিকিব মই এইবিলাক নাজানো আৰু কি গম নাপাওঁ মোৰ সোমায়ো নাই আৰু কি ঠিক আছে জিকিবি নে নাই ইয়াতে চলি আছে পাটকাই আৰু নীলাচল মেন্স হোষ্টেল দুখ লাগিছে নে তোমাৰ দুখ লাগিছে ফোন আহিছে কোন গাৰ্লফ্ৰেণ্ডৰ অডিয়েঞ্চে নাই আগতে ইয়াতে হাল্লা হৈ থাকিছে বঢ়িয়া সোমালে তোরা
Coach B! Ani tu petul lagi ni tu. Guys, ahi palu dia pagar sangat laksa kan ta. Aro okay, aman hostelu zikil aro patkai zikil final kali obos lagi final. Dekhe so itu je blog bana paru. More obos tanai pagar disi. Kute jin tu guide sana. Pagar sangat duri obos tanai. Dek apa dalam video tu paru like comment subscribe zikil aku tipu. Next blog aku lakukan. So, kita jumpa lagi. Nasu, both pada desi. Good night.